ফৰিৰ তলুৱা বা গৰুহা ফটা সমস্যা যদি আপোনাৰ আছে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে বহুত হেল্পফুল হ'ব পাৰে। ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। ইয়াত গৰুহা ফটাৰ যত্নৰ ওপৰত তিনিটা ষ্টেপৰ মাজেৰে এটা উপায় দেখুওৱা হৈছে। খুব সহজ পদ্ধতি হয় আৰু আপুনি নিশ্চয় উপকৃত হ'বই। তেনেহ'লে পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। লগতে কেনেকুৱা পাইছে কমেণ্টত নিশ্চয় জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। প্ৰথম পদ্ধতিলৈ আগবাঢ়িছোঁ। প্ৰথম পদ্ধতি হৈছে ক্লিনজিং আৰু এক্সফলিয়েটিং। আৰু ইয়াৰ বাবে আমাক প্ৰয়োজন হ'ব এটা এনেকুৱা ধৰণৰ পাত্ৰত পানী, অকণমান গৰম পানী হ'ব যিটো আমি মানে সহ্য কৰিব পৰা সেনেকুৱা ধৰণৰ হ'লে হ'ব। তাৰপাছত লাগিব শ্বেম্পু, এপেকেট দিলেই হৈ যাব। আৰু লাগিব নিমখ, লগতে লেমন জুইচ। এইখিনি বস্তু আপোনালোকে সাধাৰণতে পায়ে বহুত সহজে কৰি ল'ব পাৰিব। এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। লোৱাৰ পাছত আমি গৰুহা দুটা ইয়াত ডুবাই ৰাখিম। পদ্ধতিটো খুবেই ইম্পৰ্টেণ্ট হয় কিয়নো এই পদ্ধতিটোৰ জৰিয়তে ভৰিত যিখিনি ময়লা আছে সেইখিনি আঁতৰ কৰিব পাৰি। লগতে আমি যিখিনি নেমু জুচ ইয়াত দিছিলোঁ সেই বাকলিটোৰে গৰুহাকেইটাৰ এনেদৰে অলপ ক্লিন কৰি দিছোঁ। আপুনি নিজে ফিল কৰিব পাৰিব কিমানখিনি ক্লিন হয় আপোনাৰ হাত বা ভৰি, গোটেইখিনি ক্লিন দেখা যাব। ইয়াৰ কাৰণে কিছুমানৰ হাততো তেনেকুৱা ফাট মেলা দেখা যায়। সকলোবোৰৰ কাৰণেও খুব ভাল হয় এই পদ্ধতি, নিশ্চয় ট্ৰাই কৰিব। লগতে আপুনি ক্লিন কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ টুলছ পোৱা যায় বা ইউজ কৰিব পাৰে। তাৰপাছতে আপুনি নৰ্মেল ৱাটাৰে ৱাছ কৰিলেই হৈ যাব। আফটাৰ ৱাছ বৰ ধুনীয়া ফিল এটা হয় আৰু আপুনি নিজে ফিল কৰিব যেতিয়া কৰিব। নেক্সট ষ্টেপটো হৈছে ময়শ্চাৰাইজ। যিহেতু গৰুৱা ফটাৰ বা হাত ভৰি তেনেকুৱা ফটাৰ মেইন কাৰণটোৱে হৈছে ড্ৰাই স্কিন, আৰু তাৰ কাৰণে আমি ময়শ্চাৰাইজ কৰিবই লাগিব। তাৰ বাবে মই এটা পেষ্ট বনাম আৰু ইয়াৰ বাবে আমাক প্ৰয়োজন হ'ব বডি লোচন, যিকোনো বডি লোচন লগাব পাৰে। মই ইয়াত খাদি হাৰ্বেলৰ বডি লোচন এটা লৈছোঁ আৰু নেক্সট লৈছোঁ পেট্ৰলিয়াম জেলি, নেক্সট গ্লিচাৰিন। এইখিনি বস্তু লাগিব আৰু মই ইয়াত এটা খালী কণ্টেইনাৰ লৈছোঁ এনেকুৱা ধৰণৰ। আৰু ইয়াত মই অলপ পেট্ৰলিয়াম জেলি ল'ম, তাৰপাছত গ্লিচাৰিন, নেক্সট ল'ম বডি লোচন। এইখিনি গোটেইখিনি মিক্স কৰি ল'ম, খুব ভালদৰে মিলাই ল'ম। এয়া মিশ্ৰণটো তৈয়াৰ হৈ গ'ল। এই মিশ্ৰণটো আপুনি এসপ্তাহলৈকে ৰাখি থৈ দিব পাৰে আৰু পুৱা আৰু গধূলি ইউজ কৰিব পাৰে ভালদৰে গৰুহাটো ধুই। এতিয়া মই এইটো পেষ্ট ইউজ কৰিম, ভালদৰে মাছাজ কৰাৰ ধৰণে ইউজ কৰিম। এনেদৰে পেষ্ট বনাই লগাব খুব ভাল হয়, যেতিয়াই ড্ৰাইনেছটো নোহোৱা হ'ব তেতিয়াই গৰুৱা ফাটাৰ সমস্যাটো নাইকিয়া হৈ যাব। নেক্সট এণ্ড লাষ্ট ষ্টেপ হৈছে এইটো। যিকোনো প্ৰটেক্টিভ আপুনি কাপছ ইউজ কৰিব পাৰে, অনলাইন আজিকালি বহুত কিনিবলৈ পোৱা যায়, নতুবা যিকোনো ছফ্ট মোজা আপুনি পিন্ধি ল'ব। এই উপায়টো কৰাৰ সঠিক সময় হৈছে ইভিনিং টাইম, সেই সময়তে সকলোবিলাক আজৰি হৈয়ে যায়, গতিকে আপুনি কৰিব পাৰিব। কেনেকুৱা পালে নিশ্চয় জনাব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।